নমস্কার মৈশ্রী। দুদিন আগলৈকে কার সম্পূর্ণ বিরোধিতা করা রূপজ্যোতি কুর্মীয়ে বিজেপি যোগদান করিয়ে এতিয়া হঠাৎ সম্পূর্ণরূপে কা আইনখন বুঝি পোৱা হৈ গল আৰু নিজ মুখেই তেখেতে কলে যে কা মই সমর্থন করো জনাইছো। এই মুহূর্তে আমিরা প্রত্যেকগৰাকী দর্শককে বিগ ব্রেকিং বিজেপিলৈ আহিয়ে কা সন্দৰ্ভত ওলোটা খৰ রূপজ্যোতি কুর্মীৰ মই কা সমর্থন করো এই মন্তব্য করিলে রূপজ্যোতি কুর্মীয়ে। কাক লৈ অসমৰ ৰাইজ ইমান চিন্তিত হলে বিজেপিক ভোট নিদিলে হয়? লুৰিণজ্যোতি গগৈৰ আজি এই অৱস্থা নহয়। কাক লৈ বিভ্রান্তি সৃষ্টি কৰিছে কংগ্ৰেছ দল সংগঠনে বুলি এক বিস্ফোৰক মন্তব্য কৰিছে রূপজ্যোতি কুর্মীয়ে। বিজেপিত আহিয়ে হঠাতে কা আইনখন সম্পূর্ণরূপে বুজি পোৱা হৈ গল রূপজ্যোতি কুর্মী আৰু আহি তেখেতে কলে যে বিজেপিয়ে আহি কার সম্বন্ধে তেখেতে কলে যে মই কা সমর্থন করো কাক লৈ অসমৰ ৰাইজ ইমান চিন্তিত হলে বিজেপিক ভোট নিদিলে। লুৰিণজ্যোতি গগৈৰ আজি এই অৱস্থা নহয় আৰু কাক লৈ বিভ্ৰান্তি সৃষ্টি কৰিছে কংগ্ৰেছ দল সংগঠনে। কিছুদিন পূৰ্বলৈকে কংগ্ৰেছ দলত থকা ৰূপজ্যোতি কুৰ্মীয়ে হঠাৎ বিজেপিত জইন কৰি বিজেপিত যোগদান কৰি তেখেতে কাৰ বিষয়ে সম্পূৰ্ণ বুজি পোৱা হৈ গ'ল আৰু এই বিষয়ে যি তেখেতে মন্তব্য কৰিছিলে সেই মন্তব্য আমাৰ সৈতে আছে। টাইমেটো প্ৰত্যেকগৰাকী দৰ্শকক মন্তব্য দেখুৱাই লৈছোঁ। যদি কা লৈ পেলাই যদি ইমানে চিন্তিত অসমৰ ৰাইজ তেতিয়াহ'লে বিজেপি দলৰ এই চৰকাৰখনৰ প্ৰতি ভোট নিদিলেহেঁতেন। আজি লুৰিণজ্যোতি গগৈ ডাঙৰীয়া হাৰিব লগা নহয়। আজি কা লৈ পেলাই অসমৰ ৰাইজে আশ্বস্ত হৈছে যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু ইয়াৰ লগতে মন্ত্ৰীসভাত থকা যিসকল সন্মানীয় নেতৃবৰ্গ তেওঁলোক অসম আন্দোলনৰ লগত জড়িত থকা একোকেইজন লোক কেশৱমন্ত ডাঙৰীয়া হওক, অতুল বৰা ডাঙৰীয়া হওক, বিমল বৰা ডাঙৰীয়া হওক, এটা সময় ছাত্ৰ নেতা, আজি আমি যদি চাওঁ ৰণোজ পেগু ডাঙৰীয়া হওক, তেখেত জনজাতি মন্ত্ৰী আৰু এটা সময়ত তেখেতে জাতীয় সংগঠনৰ পৰা অহা। আজি এই লোকসকলে অসমৰ ক্ষতি হোৱা কাম নকৰে এই কথাটো অসমৰ ৰাইজে বুজি পাইছে। কংগ্ৰেছৰ এই কা লৈ পেলাই আৰু অন্য কোনোবা জাতীয় দুই এটা সংগঠনে বা দলে কা লৈ পেলাই এটা বিভ্ৰান্তি সৃষ্টি কৰিবৰ কাৰণেহে কৰি আছে। এইটো এটা সৰ্বভাৰতীয় আইন আৰু ইয়াত অসমত আজি অসমত যে বহু বিদেশী আহিব সেইটো নহয়। ইয়াত বিদেশী অহাৰ প্ৰশ্ন নুঠে। ইয়াত যিসকল ভাৰতীয় মূলৰ লোক আজি যদি তেওঁলোকক যদি মাৰপিট কৰিছে আজি যদি বাংলাদেশতে হওক পাকিস্তানতে হওক যে আমি কি আহিব নিদিম নেকি? আমাৰ ইয়ালৈ আহিব বিচাৰিলে মই স্বাভাৱিকভাৱে মইও ক'ম এইটো আহিব দিব লাগে। সেইবুলি ইয়াত যে দুৱাৰ মুকলি হ'ব বিদেশী একদম গাড়ী ঘোঁৰা লৈ বুলেট চুলেট লৈ চাইকেল টাইকেল লৈ যেতিয়াই যাৰ মন যায় তেতিয়াই বোলে ইয়াত বোলে বাংলাদেশৰ বা পাকিস্তানৰ বা নেপালৰ পৰা আহি যাব সেয়া নহয়। এটা নিয়মৰ অনুসৰি তেওঁলোকে তাত যদি কিবা যদি নিৰ্যাতনৰ বলি হৈছে তেওঁলোকে আইনৰ যোগেদি বা দুই চৰকাৰৰ লগত যোগাযোগ কৰি তেওঁলোকে এটা পদ্ধতি আহিব লাগিব। আৰু এইটো নহয় যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আজি অসমৰ লোকৰ সুৰক্ষাৰ বাবে খিলঞ্জীয়া লোকসকলৰ সুৰক্ষাৰ বাবে আজি ভূমি আইন আনিবলৈ লৈছে। আজি ভূমি আইনটো কংগ্ৰেছ দলৰ চৰকাৰ আজিলৈকে আনিব নোৱাৰিলে। আজি এইবোৰ কথাবোৰ লৈ পেলাই বিজেপি চৰকাৰৰ প্ৰতি ৰাইজৰ এটা আস্থা